জনাব বিচাৰিছো এটা বিশেষ খবৰ। পুনৰ ভয়ংকৰ ভূমিকম্পই জোকাৰি গৈছে এখন ৰাষ্ট্ৰ। এবাৰ একাধিক ভূমিকম্পৰ ফলত তাজপাতৰ দৰে খহিছে বৃহৎ বৃহৎ অট্টালিকা। কৰ ঘটনা আমি জনাই আছো সবিশেষ ফুল পেজ মাধ্যমেৰে। জনাই আছো এই মুহূৰ্তত এটা ডাঙৰ খবৰ, একে নিশাতে একোৰিতকৈও অধিক ভূমিকম্পই জোকাৰি গৈছে এখন ৰাষ্ট্ৰ। একোৰিতকৈও অধিক ভূমিকম্প মাজ নিশা অনুভূত হৈছে এই ভূমিকম্পৰ জোকাৰণি। মাছ নিশা অনুভূত হৈছে ভূমিকম্পৰ জোকাৰণি। এটাৰ পাছত আনটো ভূমিকম্পই জোকাৰিছে টাইৱানক। পুনৰ টাইৱানত ভূমিকম্প, টাইৱানত পুনৰ ভূমিকম্প, প্ৰায় 6.3 প্ৰাবল্যৰ ভূমিকম্পই জোকাৰি গৈছে হুৱালিন চহৰ। টাইৱানৰ হুৱালিন চহৰ জোকাৰি গৈছে। টাইৱানৰ সময় অনুসৰি 2:32 নিশা 2:32 এই ভূমিকম্প আহে। বহুকেইটা অট্টালিকা বিস্তৰ ক্ষতিসাধন হৈছে এই ভূমিকম্পৰ ফলত। নিহতৰ খবৰ বৰ্তমানলৈকে অহা নাই যদিও শতাধিক লোক আহত হৈছে এই ভূমিকম্পত। আমি জনাই আছোঁ একে নিশাতে টাইৱানত একোৰিতকৈও অধিক বৰ ভূঁইকপ, অৰ্থাৎ বৰ ভূঁইকপে পুনৰ জোকাৰি গৈছে টাইৱান। কিছুদিনৰ পূৰ্বে টাইৱানক জোকাৰি গৈছিল ভূমিকম্পই আৰু তাৰ ফলত 5 লোক মৃত্যু হোৱাৰ লগতে বহু লোক গৃহহীন হৈ পৰিছিল। কিন্তু তাৰ পাছতে দেখা পোৱা গৈছে যে কালি নিশা, যোৱা নিশা টাইৱানত পুনৰ 6.3 প্ৰাবল্যৰ বৰ ভূঁইকপে জোকাৰি গৈছে আৰু তাজ পাতৰ দৰে খহিছে বহু অট্টালিকা। নিশা 2:32 এই বৰ ভূঁইকপৰ জোকাৰণি টাইৱানত, আৰু যাৰ ফলত বহু বৃহৎ অট্টালিকা তাজ পাতৰ দৰে খহিছে। আমি সেই দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিম। নিশা টাইৱানত যি বৰ ভূঁইকপ আহিল তাৰ ফলত এনেদৰে দেখিছে আপোনালোকে কেনেদৰে প্ৰকাণ্ড প্ৰকাণ্ড বৃহৎ বৃহৎ অট্টালিকা এনেদৰে ভাঙি পৰিছে। আৰু এয়া হুৱালিন চহৰ, টাইৱানৰ হুৱালিন চহৰ আপোনালোকে মেপত দেখি আছে যে স্পষ্টকৈ দেখি আছে আচলতে কোনটো স্থানত এই ভূমিকম্পৰ জোকাৰণি অনুভূত হৈছে। 6.3 প্ৰাবল্যৰ বৰ ভূঁইকপে জোকাৰি গৈছে টাইৱানক পুনৰ। কিছুদিনৰ পূৰ্বে টাইৱানত বৰ ভূঁইকপ পাইছিল যাৰ ফলত 5 লোকৰ মৃত্যু হৈছিল। প্ৰায় 100 শতাধিক লোক গৃহহীন হৈ পৰিছিল, গুৰুতৰভাৱে আহত হৈছিল। আৰু বৰ্তমান সময়ত দেখা পোৱা গৈছে যে পুনৰ টাইৱানক জোকাৰি গৈছে বৰ ভূঁইকপে। এবাৰ 6.3 প্ৰাবল্যৰ বৰ ভূঁইকপ টাইৱানৰ হুৱালিন চহৰ। নিশা 2:32 এই বৰ ভূঁইকপৰ জোকাৰণি অনুভূত হয় আৰু ইয়াৰ পাছতে সকলোফালে খোৱা ধোৱা লাগে। তাজ পাতৰ দৰে খহি পৰিছে বৃহৎ বৃহৎ অট্টালিকা। আপোনালোকে এই দৃশ্যত দেখিছে কেনেদৰে এটা প্ৰকাণ্ড অট্টালিকা এনেদৰে বেঁকা হৈ পৰিছে। আৰু হয়তো এই অট্টালিকাটো কিছু সময় পিছতে হয়তো এই অট্টালিকা খহি পৰিছে। আৰু এই দৃশ্য আমি মেপৰ সহায়ত দেখুৱাইছোঁ টাইৱানৰ হুৱালিন চহৰ। টাইৱানৰ হুৱালিন চহৰত নিশা 2:00 এই বৰ ভূঁইকপৰ অনুভূত হৈছে। আৰু কিছু দৃশ্য সামাজিক মাধ্যমত ভাইৰেল হোৱা কিছু দৃশ্য আমি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। এয়া টাইৱানৰ দৃশ্য, এইবাৰ এম্বিয়েঞ্চৰ সহায়ত আমি দৃশ্যখিনি দেখুৱাম। Thank you.